ৰাজ্যসভাৰ দুখন আসনৰ বাবে দিল্লীলৈ প্ৰেৰণ বিজেপিৰ পেনেল। এখনত ৰামেশ্বৰ তেলি নিশ্চিত, আনখনত মিছন ৰঞ্জন অথবা ৰাজদীপ। চামগুৰিৰ উপনিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী হ'ব দীপ্লু ৰঞ্জন শৰ্মা। সমুখত ৰাজ্যসভাৰ দুখন আসন আৰু বিধানসভাৰ পাঁচখন আসনৰ উপনিৰ্বাচন। ৰাজনৈতিক ব্যস্ততা বাঢ়িছে ৰাজ্যিক বিজেপিৰ। বিধানসভাৰ উপনিৰ্বাচনৰ দিন ঘোষণা নহ'লেও ৰাজ্যসভাৰ উপনিৰ্বাচনৰ দিন ঘোষণা হ'ল। অহা 3 ছেপ্টেম্বৰত ভোটগ্ৰহণৰ দিন, 21 আগষ্ট মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন। সোমবাৰে গুৱাহাটীৰ কইনাধৰাৰ ৰাজ্যিক অতিথিশালাত মিলিত হ'ল বিজেপিৰ ৰাজ্যিক নিৰ্বাচন কমিটি। এই কমিটিয়ে ৰাজ্যসভাত প্ৰাৰ্থিত্ব বিচাৰি আবেদন কৰা 10 জন জ্যেষ্ঠ নেতাৰ নাম চূড়ান্ত বিবেচনাৰ বাবে কেন্দ্ৰীয় নেতৃত্বলৈ প্ৰেৰণ কৰে। দুইখন আসনৰ কাৰণে প্ৰায় 10 জন প্ৰাৰ্থী আমাৰ আবেদন কৰিছোঁ আৰু আটাইবিলাক জ্যেষ্ঠ সন্মানীয় কাৰ্যকৰ্তা। আৰু আজি আমাৰ নিৰ্বাচন যিখন ৰাজ্যিক কমিটি আছে দীঘলীয়া আলোচনা হ'ল। এই আলোচনা মৰ্মে আটাইকেইজন প্ৰাৰ্থীৰ নাম আমি দিল্লীলৈ প্ৰেৰণ কৰিছোঁ আৰু আমাৰ ৰাষ্ট্ৰীয় সমিতি লগতে পাৰ্লিমেণ্টেৰী বৰ্ডে নিৰ্ণয় ল'ব কাক কাক প্ৰাৰ্থিত্ব দিয়ে। ৰাজ্যসভাৰ আসন দুখনৰ বাবে আবেদন কৰা বিজেপিৰ নেতাসকল হ'ল প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, প্ৰাক্তন সাংসদ ৰাজদীপ ৰয়, ৰাজ্যিক মুখপাত্ৰ ৰূপম গোস্বামী, ৰাজ্যিক উপসভাপতি বিজয় কুমাৰ গুপ্তা, জ্যেষ্ঠ নেতা প্ৰদীপ ঠাকুৰীয়া, ৰাজ্যিক উপসভাপতি অশোক ভট্টৰয়, জ্যেষ্ঠ নেতা অনুপ সিং ৰাজপুৰোহিত, যুৱ নেতা মানস প্ৰতিম ডেকা, ৰাজ্যিক উপসভানেত্ৰী ৰেখাৰাণী দাসবড়ো, প্ৰাক্তন বিধায়ক মিছন ৰঞ্জন দাস আৰু প্ৰাক্তন সাংসদ তপন কুমাৰ গগৈ। এইসকলৰ মাজৰ পৰা দুজনৰ নাম ঘোষণা কৰিব বিজেপিৰ সংসদীয় বৰ্ডে। বিধানসভাৰ উপনিৰ্বাচনৰ বাবে অহা 24 আগষ্টত বহিব ৰাজ্যিক কৰ কমিটিৰ বৈঠক। কিন্তু তাৰ পূৰ্বেই বিজেপিয়ে চূড়ান্ত কৰিলে চামগুৰিত দীপ্লু ৰঞ্জন শৰ্মা হ'ব দলীয় প্ৰাৰ্থী। দীপ্লু ৰঞ্জন শৰ্মা ডাঙৰীয়া এপ্লাই কৰা নাই, তেওঁ প্ৰাৰ্থী হ'ব। তেওঁ চামগুৰি সমষ্টিৰ পৰা, এতিয়া আমি হেৰি কৰা নাই তথাপিও তেওঁ এপ্লিকেণ্ট হৈছে চামগুৰি সমষ্টিৰ উপনিৰ্বাচনৰ কাৰণে তেখেতে প্ৰাৰ্থিত্ব আগবঢ়া। ধলাই আৰু বিহালী সমষ্টিৰ বাবে বিজেপিয়ে জিলা কমিটিৰ পৰা পেনেল বিচাৰিছে। চামগুৰিক লৈ বিজেপিয়ে এইবাৰ যথেষ্ট আশাবাদী। সমষ্টিটোত বিজেপিৰ স্থিতি কংগ্ৰেছৰ তুলনাত দুৰ্বল যদিও মুখ্যমন্ত্ৰীয়ে কিছুদিন পূৰ্বে ঘোষণা কৰিছিল এই সমষ্টিত সৰ্বশক্তিৰে বিজেপিয়ে যুঁজিব। 5খন বিধানসভাৰ উপনিৰ্বাচন আহি আছে, এখন আমাৰ নহয় আৰু আমি পাম নাপাম আমি নাজানো। চামগুৰি আসন আমি জিকিম নিজিকিম আমি নাজানো, কিন্তু আমি বীৰৰ দৰে প্ৰতিদ্বন্দ্বিতা কৰিম সি নিশ্চিত। দীপ্লু ৰঞ্জন শৰ্মাক প্ৰাৰ্থিত্ব দিলে সমষ্টিটো বিজেপিয়ে পাব বুলি আশাবাদী মুখ্যমন্ত্ৰী। চামগুৰিত সংখ্যাগুৰু ভোটাৰ 72,000 থকাৰ বিপৰীতে সংখ্যালঘু ভোটাৰ আছে 95,000। কিন্তু যোৱা লোকসভা নিৰ্বাচনত এই সমষ্টিত বিজেপিয়ে যথেষ্ট সংখ্যক সংখ্যালঘুৰ ভোট পাইছে। তাতে উপনিৰ্বাচনত AIUDFৰ প্ৰাৰ্থী থাকিলে সংখ্যালঘুৰ ভোট বিভাজনৰ সম্ভাৱনা আছে। ইয়াৰ বিপৰীতে ৰাজ্যসভাৰ 2খন আসনেই বিজেপিয়ে লাভ কৰাটো প্ৰায় নিশ্চিত, কাৰণ 2খন আসনৰ বাবে সুকীয়া সুকীয়াকৈ অধিসূচনা জাৰি হৈছে আৰু সাধাৰণ সংখ্যাগৰিষ্ঠতাৰ বাবে নিৰ্বাচনো সুকীয়াকৈ অনুষ্ঠিত হ'ব। এইটো যিহেতু 2খন নটিফিকেশ্যন হ'ব, গতিকে 2টা ছিট চিম্পল মেজৰিটি পালেই জিকিব পৰা যায়। গতিকে মই ভাবোঁ যে আমাৰ বিজেপি আৰু মিত্ৰগোষ্ঠীয়ে এই 2খন আসনতে জয়লাভ কৰিব পাৰিব। ৰাজ্যসভাৰ আসন দুখনৰ এখনৰ কাৰ্যকাল হ'ব 9 মাহ আৰু আনখনৰ 2 বছৰ। সৰ্বানন্দ সোণোৱালৰ পদত্যাগৰ বাবে খালী হোৱা 2 বছৰ কাৰ্যকাল বাকী থকা আসনখন তেলিয়ে পোৱাৰ সম্ভাৱনা থকাৰ বিপৰীতে 9 মহীয়া আনখন আসন বৰাকৰ মিছন ৰঞ্জন দাস বা ৰাজদীপ ৰয়ে পোৱাটো প্ৰায় নিশ্চিত। ব্যুৰো ৰিপৰ্ট, DY 365।